মই বিশ্বাস কৰো জীৱন এখন যুদ্ধ যুদ্ধ কৰিবলৈ মোৰ আৰু শক্তি নাই স্বৰ্গ নালাগে বাৰু মোক কিন্তু নৰকৰ যাতনা আৰু কিমান হয় দেখাই শুনাই কথাই বতৰাই ইমান ধুনীয়া ছোৱালীজনী তেনু এই কাম কৰিব লাগেনে হে সেইটোৱে মেডাম সেইটোৱে বোলো কথাতে আছে নহয় যাৰ ভূগোল ভাল তাৰ হিষ্ট্ৰী বেয়া যা কলৈ যাও গুচি যা এই মাৰৰ কথা তাই একো চিন্তা কৰিব নালাগে বকুলতলৰ আদালত আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত।